ফ্ৰেণ্ডছ খবৰ আপোনালোকৰ। আজি আমি মামী হল মাৰ দেনাই সকলোকে লগে সামগুৰি শিৱ মন্দিৰলৈ আহিছোঁ। তো এতিয়া হনুমান চলি আছে আৰু মামী এটাই ভাবিয়ে থৈছিল যে মই ভাইটো তাক লৈ পিনি এবাৰ মন্দিৰলৈ যাম বুলি, সেইকাৰণে এতিয়া আহিম আৰু। আজি মানুহৰ বহুত ভিৰ দেই, আৰু এতিয়া দেখিছেনে ইমান দীঘল লাইন, আমিও লাইনতে ৰৈ আছোঁ আৰু। তাতে কৰিব লাগিব।